আপোনালোকক স্বাগতম জনাইছোঁ সঞ্জীৱ কলি বলহ ইউটিউব চেনেললৈ মই আজি আকৌ অসমৰ বেঞ্চাৰ স্কুলত ঘূৰি থকা শিক্ষাগুৰুসকলৰ কাৰণে বিশেষ ভিডিঅ' এটা লৈ আহিছোঁ আপোনালোকে ছাগি স্কীমত প্ৰত্যক্ষ কৰিছেই কেইদিনমানৰ আগতে বেঞ্চাৰ স্কুলৰ আপোনাৰ ছিনিয়ৰ শিক্ষক সংস্থাই আপোনাৰ শিক্ষামন্ত্ৰী আৰু জয়িন ছাৰ আৰু প্ৰাথমিক শিক্ষা সঞ্চালকৰ ডাক্তৰ বিজয়া চৌধুৰীক লগ কৰিছিলে আৰু লগ কৰি তেখেতসকলক কি আশ্বাস প্ৰদান কৰিছে ইয়াত আপোনাৰ পেপাৰত দিয়া আছে ৰাইজৰ উচ্চ প্ৰাথমিক বিদ্যালয়ৰ তেৰ হাজাৰো অধিক শিক্ষক কৰ্মচাৰী হোৱা নাই ফট প্ৰাধিকৰণ পেপাৰত হেডলাইনত দিছে এনেকৈ জ্যেষ্ঠতা আৰু মেডাৰ বৃত্তিত শিক্ষক বাছনিৰ আশ্বাস শিক্ষামন্ত্ৰীৰ জ্যেষ্ঠতা আৰু মেডাৰ বৃত্তিত এইবাৰ প্ৰভেঞ্চিয়েলাইজ হ'ব বুলি শিক্ষামন্ত্ৰীয়ে আশ্বাস প্ৰদান কৰিছে ইয়াত পেপাৰত কি দিছে আপোনালোকে নিজৰ স্কীমত প্ৰত্যক্ষ কৰক কাৰণ গোটেইখিনি মই যদি আপোনালোকক পঢ়ি শুনাওঁ তেনেহ'লে মোৰ ভিডিঅ'টো দীঘলীয়া হৈ গৈ থাকিব সেইটো কাৰণে মই মেইন পইণ্টবিলাক আপোনালোকক দেখুৱাই দিছোঁ ইয়াত লিখিছে যে আপোনাৰ সদৌ অসম স্বীকৃতিপ্ৰাপ্ত মধ্য ইংৰাজীৰ জ্যেষ্ঠ শিক্ষক কৰ্মচাৰী সংস্থাৰ এটা প্ৰতিনিধি দলে শিক্ষামন্ত্ৰী ডাক্তৰ হিমন্ত বিশ্ব শৰ্মা শিক্ষা আয়ুক্ত উচ্চ ক্ষমতাসম্পন্ন সমিতিৰ অধ্যক্ষ ৰমেশ চন্দা জৈন আৰু প্ৰাথমিক শিক্ষা সঞ্চালক ডাক্টৰ বিজয়া চৌধুৰীক সাক্ষাৎ কৰি আলোচনাত মিলিত হয় আৰু সেই সাক্ষাৎত তেখেতসকলে আমাৰ শিক্ষামন্ত্ৰীগৰাকীয়ে আশ্বাস প্ৰদান কৰে যে জ্যেষ্ঠতা আৰু মেডাৰ বৃত্তিত শিক্ষকসকলক প্ৰভেঞ্চিয়েলাইজ হ'ব বুলি কিন্তু ইয়াত তেখেতসকলে সেইটোও প্ৰশ্ন কৰিছিলে যে ইমান দেৰিকৈ দেৰি মানে ইমান দেৰি হৈছে তালিকা প্ৰকাশ কৰাত কিয় সেই বুলি তেখেতসকলে প্ৰশ্ন কৰাত তেখেতসকলক ইয়াত এইদৰে উত্তৰ দিছিলেগৈ আলোচনাকালত উজনি অসমত হোৱা ব্যাপক খেলিমেলিত মানে উচ্চ পৰ্যায়ৰ তদন্তৰ আশ্বাস দিয়ে আমাৰ অসমৰ উজনি অসমত আপোনাৰ বাছনি তালিকাত ব্যাপক খেলিমেলি হৈছে বুলি ইয়াত উল্লেখ কৰিছে যে উল্লেখযোগ্য যে পথ প্ৰাধিকৰণ নামনি অসমত জ্যেষ্ঠতা আৰু মেধা অগ্ৰাধিকাৰ দিয়াৰ বিপৰীতে উজনি অসমত আইনৰ অৰ্থাৎ নথকা হিন্দী শিক্ষকক বাছনি কৰি বিসংগতি কৰাৰ বাবে একাংশ বঞ্চিত জ্যেষ্ঠ মেধা শিক্ষক আইনৰ আশ্ৰয় লৈছে আৱশ্যক সেই ক্ষেত্ৰত জ্যেষ্ঠতা আৰু মেধাৰ বৃত্তিত স শিক্ষকসকল উন্নত পূৰ্ণ সম্ভাৱনা আছে বুলি আচ্ছা সংস্থাৰ ৰাজ্যিক সম্পাদক সত্যনাৰায়ণ বৰালী আৰু সভাপতি গংগাধৰ বৰাই বিবৃতিযোগে জনাইছে আপোনাৰ এই জ্যেষ্ঠতাৰ জ্যেষ্ঠ শিক্ষক কৰ্মচাৰীৰ সম্পাদক আপোনাৰ সত্যনাৰায়ণ বৰালী আৰু সভাপতি গংগাধৰ বৰাই লগ কৰিছিলে শিক্ষামন্ত্ৰী আৰু আৰ কে ৰমেশ চন্দ্ৰ জৈন ছাৰক আৰু প্ৰাথমিক শিক্ষা সঞ্চালকৰ ডাক্তৰ বিজয়া চৌধুৰীক আৰু সেই সাক্ষাৎকাৰত তালিকা প্ৰকাশ কৰাত কিয় দেৰি হৈছে বুলি তেখেতসকলে প্ৰশ্ন কৰিছিলে আৰু সেই প্ৰশ্নৰ উৎসৱ দিছে যে আপোনাৰ কিছুমান জিলাত মানে উজনি অসমৰ কিছুমান জিলাত বাছনি প্ৰক্ৰিয়াত খেলি মেলি হোৱাকৈ আপোনাৰ ডিষ্ট্ৰিকৰ পৰা যিটো বাছনি কৰিছে সেই বাছনিত কিছুমান খেলিমেলি হৈছে বুলি উল্লেখ হৈছে উল্লেখ কৰিছে আৰু সেই খেলিমেলিৰ কাৰণে আপোনাৰ তালিকা প্ৰকাশ কৰাত দেৰি হৈছে বুলি তেখেতসকলক জনাইছে বুলি কৈছে কিন্তু ইয়াত কিমান খেলিমেলি হৈছে কোনটো ডিষ্ট্ৰিকত কেনেকৈ পতাইছে এইটো হয়তো আপোনাৰ ডিষ্ট্ৰিক্ট ইলিমেণ্টাৰী অফিচাৰবিলাকে জানিব বিশেষকৈ তেখেতসকলক দায়িত্ব দিয়া হৈছিলে এই বাছনি প্ৰক্ৰিয়াত আৰু সেই ডিষ্ট্ৰিক্টৰ পৰা পটোৱা কিছুমান খেলিমেলিৰ কাৰণে আজি পৰ্যন্ত আপোনাৰ প্ৰভেঞ্চিয়েলাইজ লিষ্ট এল পি আৰু এম ই ওলোৱাব পৰা নাই বুলি ইয়াত উল্লেখ কৰিছে আৰু নামনি অসমত জ্যেষ্ঠতা আৰু মেধাবৃত্তিত ডিষ্ট্ৰিকৰ পৰা যিবিলাক লিষ্ট পতাইছে সেইমতেই জ্যেষ্ঠতা আৰু মেধাবৃত্তিত পতাইছে বুলি ইয়াত উল্লেখ কৰিছে কিন্তু উজনি অসমত কিছুমান ডিষ্ট্ৰিকত আপোনাৰ জ্যেষ্ঠতা আৰু মেধাবৃত্তিত প্ৰকাশ কৰা নাই বুলি ইয়াত পেফাৰ্থ উল্লেখ কৰিছে বিশেষকৈ আপোনাৰ হিন্দী শিক্ষকৰক আমাৰ উজনি অসমৰ কিছুমান ডিষ্ট্ৰিকে বাছনি প্ৰক্ৰিয়াত পতাইছে বুলি হয়তো ইয়াত তেখেতসকলে জনাইছে কাৰণ হয়তো হিন্দী শিক্ষকটো জ্যেষ্ঠতা বা জ্যেষ্ঠতা শাৰীত হয়তো নাই সেইবাবে হয়তো ইয়াত খেলিমেলি লাগিছে কিন্তু এইবাৰ হয়তো জ্যেষ্ঠতা আৰু মেধাবৃত্তিত তালিকা প্ৰকাশ কৰিলে খুব ভাল হ'ব কোনো জ্যেষ্ঠতা ভিত্তিত যদি প্ৰভেঞ্চিয়েলাইজ হয় তেনেহ'লে কোনো এজন টিচাৰে মানে জ্যেষ্ঠ টিচাৰে হয়তো তাকি নাযাব এয়া হয়তো শিক্ষামন্ত্ৰীয়ে আশ্বাস প্ৰদান কৰিছে আপোনালোকে নিজেই স্কীমত ফটক্ষ কৰক আৰু আপোনালোকে নিজেই পেপাৰকণ পঢ়ি চাবলৈ চেষ্টা কৰক ইয়াত কি দিছে আৰু কিনো তেখেতসকলক কৈছিলে ইয়াত পেপাৰত দিয়া আছে এইয়া আপোনালোকে চাওক এতিয়া মূল কথাটো হৈছে জ্যেষ্ঠতা আৰু মেদাৰ বৃত্তিত শিক্ষক বাছনিৰ এই আশ্বাস শিক্ষামন্ত্ৰীয়ে হয়তো প্ৰদান কৰিছে কিন্তু এইটো সময়ে ক'ব কাৰণ মেদা আৰু জ্যেষ্ঠতাৰ বৃত্তিত তালিকা প্ৰকাশ হয় এয়া আমি সময়লৈকে বাট চাব লাগিব আৰু আপোনালোকেও সেনেকৈ যদি আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু যিবিলাক চৰকাৰী বিষয়ববীয়াসকলক লগ কৰি যদি আমাৰ বেঞ্চাৰী স্কুলৰ সমস্যাবিলাক যদি অৱগত কৰে তেনেহ'লে নিশ্চয় সকলোবিলাক সাম এটা কৰি প্ৰভেঞ্চিয়েলাইজ কৰিবলৈ তেখেতসকলেও বা অসম চৰকাৰে হয়তো সক্ষম হ'ব সেয়ে আমিও বেঞ্চাৰী স্কুলত কৈ থকা শিক্ষাগুৰুসকলেও সহযোগ কৰিব লাগে আজিৰ সেই ভিডিঅ'ত কেনেকুৱা পালে নিশ্চয় আপোনালোকে কমেণ্ট কৰি জনাব আজিৰ ক'বটো কেনেকুৱা পালে আপোনালোকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কোনোবা সতীৰ্থ আৰু বন্ধুৱে যদি নতুনকৈ চাই আছে তেন্তে নিশ্চয় লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনকণ বজাই দিব এনেধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰি ফাই থাকিবৰ কাৰণে আৰু আপোনালোকে মোৰ ইউটিউব চেনেলটো শেষলৈ চাই থকাৰ কাৰণে আপোনালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ নমস্কাৰ জয়কম